everyone, welcome to my Himachal vlog. Etia ami goi asu Shimla. Shimla puraloi ke yar ukho ukho pahar aru dangerous rasta bila. Dekhai jao. Ami almost 1.5 hour traffic jam phasi asilu. Finally khulle. আজি আমি মন্ডলত আহিছোঁ নেক্সট ডে এইখিনি জেগা আপোনালোকে বহুত মুভিত দেখিছে লাইক 3 ডেটছ আৰু কিবা কিবি বহুত খোৱাৰ অপশ্যন বহুত আছে মমোজ বাট ভেজ মমোজে আছে চিকেন মমোজ নাই ভেজ মমোজ আৰু কোনে খাই ন ইয়াত বহুত বান্দৰ আছে কিন্তু মানে যিকোনো বস্তু খালে কাৰে নিয়ে মই মানে নতুন ব্লগাৰতো ইমান এক্সপাৰ্ট নহয় বাট ষ্টিল বেটাৰ হ'ব ট্ৰাই কৰি আছোঁ নেক্সট ডে আমি আহিলোঁ জিভি শিমলাৰ পৰা এৰাউণ্ড 6 hours বাই বাছ ৰোড গৈছোঁ এইটো হোমষ্টে ইমান ভাল নাছিলে চ' আমি বেলেগ হোমষ্টে বিচাৰিলোঁ ইয়াত এদিনে থাকিলোঁ ফরেস্টত মানে তো ইয়াত বেশি ভাল ভিউ বেশি শপস নাই বাট স্টিল ধুনিয়া এইটো হল আমার নতুন হোমস্টে ইন দ্য উডস আহি পাই বহুত ভাল লাগিছে বেলকনি ভিউটো দেখি তো অলমোস্ট পাগল হয়ে গৈছোঁ সেইকাৰণে অকণমান চিল কৰি আছোঁ বহি পেলাই লোকেল ফ্রুট ওয়াইন কিউই ওয়াইন খুব টেস্টি হয় মিঠা মিঠা সন্মুখতে এইটো এটা সৰু ষ্ট্ৰীম আছে যিটোৰ চাউণ্ড আপোনালোকে শুনি আছে বহুত ধুনীয়া ভিউ দেই আচৰিত ধুনীয়া এতিয়া আমি খাম বেনফি পাই ওচৰৰে কেফেৰ পৰা আনিছোঁ জিভিত মেইনলি কেফে বহুত আছে সৰু সৰু আৰু ভাল নেক্সট ডে ৰাতিপুৱা চকু মেলিয়ে এই ধুনীয়া পুখীটো দেখিলোঁ ইয়াৰ ফুলবিলাক বহুত ডাঙৰ ডাঙৰ ধুনীয়া হয়
আমাৰ তাৰে কম্পেৰেটিভলি সবফালে বহুত ডাঙৰ ডাঙৰ অকণমান বাহিৰত খোজকাঢ়িব আহিলোঁ ইভিনিঙত ইয়াত বহুত পাইন ট্ৰি আছে তাত দুটা আনিম বুলি ভাবিছিলোঁ বাট পাহৰি গ'লোঁ বেটাৰ লাক নেক্সট টাইম আজি বহুত ক্লাউডি আৰু ঠাণ্ডা সেইকাৰণে টাইম লেপ্স ল'লোঁ ক্লাউডি কাৰণে ঠাণ্ডা কাৰণে নহয় ঠাণ্ডাত মেগী খোৱা মজাই বেলেগ ফুলবিলাকো বহুত ধুনীয়া ধুনীয়া ডাঙৰ ডাঙৰ হয় মাটিটো বহুত ভাল এইটো মোৰ বেডৰ পৰা ভিউ ভিউ চাই চাই অলপ হেজেলনাট শ্বেক খালোঁ ইয়াত বহুত আপেল গছ আছে চিনিব নাপালোঁ কাৰণ ৰিজত নাছিলে ভিডিঅ'টো যদি চাই ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব আগলৈও ভাল ভাল ভিডিঅ' জানিব ট্ৰাই কৰিম থেংক ইউ ফৰ ৱাচিং